নমস্কাৰ আজি মই হিপ মাসলস থাই কাফ মাসলস আৰু নি ষ্ট্ৰং হোৱাৰ কাৰণে কেইটামান এক্সাৰসাইজ দেখাম যিকেইটা এক্সাৰসাইজে আমাৰ এই অংশকেইটা ষ্ট্ৰং কৰিব পাৰে আহকচোন চাওঁ প্ৰথম আমাৰ এনেকৈ দুখন ভৰিৰ মাজত ডিসটেন্স এটা লৈ লম লৈ আমি দুখন হাত জয়েন কৰি ডাউন আপ ইনহেল যেটা স্ট্ৰেন্ড হ'ব আপুনি ইনহেল যেটা ডাউন হ'ব এক্সহেল সাইডৰ পৰা দেখাও চাব এনেকৈ 1 ৰ পৰা 10 কাউন্ট কৰিব মানে 10 সেকেন্ড কৰিব পাৰ সেকেন্ডত 1 টাইম কৰিব নেক্সট এক্সাৰসাইজ হৈছে চেয়াৰ পজ বুলি কওঁ আমি উৎকটাসন যোগৰ ভাষাত উৎকটাসন বুলি কওঁ আৰু এনে চেয়াৰ পজত দুখন ভৰিৰ মাজত সামান্য পৰিমাণৰ গেপ থাকিব বেছি নাথাকিব হাত বডি প্যাৰেলালি তাৰ পিছত উশাহ লম উশাহ এৰি আঁঠুকেইটা বেন্ড কৰিম আৰু হাত দুখন আগলৈকে লৈ যাম পোচাৰটো এইটো আঁঠুৰ যেটো যেতিয়া আমি 90 ডিগ্ৰী এংগল কৰিম তেতিয়া আঙুলি যেটো আমাৰ বুঢ়া আঙুলি আছে তাতকৈ আগত গুছি না যায় বুঢ়া আঙুলিৰ সমান লেভেলত আঁঠু থাকিব আৰু হাত দুখন এনেকে ইয়াতে উশাহ লৈ থাকিব পাৰিম হোল্ড কৰক এন্ড ৰিলেক্স এই আসনটোকে আমি ওয়ালৰ সাপোৰ্ট লৈও কৰিব পাৰো কেনেকে ভৰি দুখন এনেকুৱা এটা ডিসটেন্সত ৰাখিব ওয়ালৰ পৰা জিটো ডিসটেন্সত ৰখাৰ ফলত নিটো যদি আমি 90 ডিগ্ৰী এংগলত বেন্ড কৰো কোনো ধৰণৰ অসুবিধা নহয় গতিকে ভৰি এনেকুৱা এটা ডিসটেন্সত থাকিব হিপ টাচ হৈ থাকিব ওয়ালত আমি লাহেকে ডাউন কৰিম আৰু নি বেন্ড কৰিম 90 ডিগ্ৰী এংগলত নি বেন্ড ইন 90 ডিগ্ৰী এংগল এটো হৈছে সিটিং চেয়াৰ পজ ইয়াতে আমি হোল্ড কৰিম কিমান সময় পাৰো সাধাৰণতে আমি প্ৰথমে 1 to 10 সেকেন্ড হোল্ড কৰিব লাগে আৰু পিছলৈকে ক্ৰমান্বয়ে সময়টো বঢ়াই ল'ব লাগে হোল্ড আৰু যেতিয়া ৰিলিজ এন্ড ৰিলেক্স কৰিব তেতিয়া ওয়ালৰ সাপোৰ্ট লৈ এনেকৈ লাহেকে উঠি দিব এনেকৈ এক্সাৰসাইজ কৰিলে আমাৰ নি জইন্ট লগতে আমাৰ থাইজ কাফ মাসলস বোৰ ষ্ট্ৰং হ'ব